পৰৱৰ্তী খবৰ। অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হল মণিপুৰৰ টোপোলত ভূমিস্খলনত প্ৰাণ হেৰুওৱা ধুবুৰীৰ আগমনীৰ কালটোৱাৰ কমলেশ তালুকদাৰৰ। আজি পুৱা কালটোৱাৰ ঘৰলৈ অনা হয় তালুকদাৰৰ মৃতদেহ। লগে লগে সৃষ্টি হয় শোকাকুল পৰিৱেশৰ। কান্দোনত ভাগি পৰে পৰিয়ালৰ লোকসকলৰ লগতে অন্যান্য আত্মীয় আৰু গাঁওবাসী। টোপোলত ৰেলৱেৰ কনিষ্ঠ অভিযন্তা হিচাপে কৰ্মৰত আছিল তালুকদাৰ। পৰিয়ালৰ লোকে শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত তালুকদাৰৰ মৃতদেহ লৈ যোৱা হয় অন্ত্যেষ্টিক্ৰিয়াৰ বাবে। 21 জুনত ঘৰৰ পৰা কৰ্মস্থলীলৈ গৈছিল প্ৰয়াত কমলেশ তালুকদাৰ। 29 জুনৰ নিশা পত্নীৰ লগত শেষ কৰাৰ বাবে যোগাযোগ হৈছিল তেওঁ। শনিবাৰে আবেলি 11 দিনৰ মূৰত উদ্ধাৰকাৰী দলে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰে কমলেশ তালুকদাৰৰ মৃতদেহ। আৰু আজি স্বগৃহলৈ লৈ অহা হয় কমলেশ তালুকদাৰৰ মৃতদেহ। অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয় কমলেশ তালুকদাৰৰ মৃতদেহ আহি পোৱাৰ পিছতে এইদৰে শোকাকুল পৰিৱেশ। কমলেশ তালুকদাৰৰ কালদুৱাৰৰ ঘৰখনত ধুবুৰীৰ আগমনীৰ এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। এই শোকাকুল পৰিৱেশৰ মাজতে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছে কমলেশ তালুকদাৰৰ। আমি দৃশ্য দেখুৱাইছোঁ ধুবুৰীৰ আগমনীত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। অভিযন্তা কমলেশ তালুকদাৰৰ নষ্টৰ দেহ আহি পোৱাৰ পিছতে সেই শোকাকুল পৰিৱেশ ধুবুৰীত। কান্দোনৰ ৰোল উঠিছে ধুবুৰীত। তাৰ মাজতেই অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হৈছে অভিযন্তাজনক। কি কম আৰু, সি এনেকুৱা মানুহ আছিল, আপুনি দেখাই পাইছে ইয়াত গাঁৱৰ মানুহ ইমান, সিহঁতৰ কাৰণেই মানে একবাৰ চোৱাৰ কাৰণেই ইমান মানুহবিলাক ইয়াত গোট লাগিছে। আৰু বহুত ভাল আছিল সি, দৰিদ্ৰ মানুহক হেল্প কৰা, মানে সিহঁতৰ এটা ধৰ্ম আছিল যে দৰিদ্ৰ মানুহ দুখীয়া মানুহক হেল্প কৰা। মানে ক'বলগীয়া মোৰ ভাষা নাই আৰু সি কেনেকুৱা মানুহ আছিল। আপুনি ইতিমধ্যে দেখাই পাইছে যে মানুহবিলাক ইয়াত আহিছে, সিহঁতৰ একবাৰ চাবৰ কাৰণেই মানুহ ইয়াত আহি আছে। দীৰ্ঘ 11-12 দিন হ'ল মানে অনিশ্চয়তাত আছিল সি, বডিটো ক'ত আছে কি আছে, মিচিং হৈয়ে আছিল। আজি সেইটো অন্ত পৰিল। মানুহৰ লগত খুবেই কোমলভাৱে তেওঁ মানুহৰ লগত কথা পাতিছিল আৰু গৰীব মানুহৰ প্ৰতি তেওঁ আকৃষ্ট হৈছিল। কাৰণ তেওঁ গৰীবৰ পৰা মানে পঢ়া শুনা কৰি গৰীব, তেওঁৰ পৰিয়ালটো আছিল গৰীব, তেওঁৰ পৰিয়ালত একো নাছিল আৰু তেওঁ সৰুৰে পৰা গৰীব কি বস্তু সেই বস্তুটো গম পাইছিল। আৰু তাৰপিছত তেওঁ যেতিয়া চাকৰি পাইছে তেতিয়াই তেওঁ যে কিমান মানুহক, গৰীব মানুহক যে সহায় কৰিছে সেইটো আমি ভাষাৰে ক'ব নোৱাৰোঁ। কাৰণ আমি গাঁৱত থাকোঁ আৰু গাঁৱত যিমানখিনি দুৰ্গা পূজা হৈছে সেই দুৰ্গা পূজাত তেওঁ কাপোৰ কিনি আৰু মানুহক টকা পইচা দি যিমানখিনি সহায় বিচাৰে গৰীব মানুহে।